আজি আমি অসম চাহ মজদুৰ সংঘ আল' এন জি অ' আৰু জিলা স্বাস্থ্য বিভাগৰ তৰফৰ পৰা আমি চিয়ালকি চাহ বাগিচাৰ ৰঙাবাটি ডিভিজনত স্বাস্থ্য পৰীক্ষা শিবিৰ পাতিলোঁ প্ৰায় স্বাস্থ্য বিভাগৰ তৰফৰ পৰা পঁচিছজনমান ষ্টাফ আহিছিলে চাৰিজন ডক্টৰ আছিলে নাৰ্ছ আছিলে ফাৰ্মাচিষ্ট আছিলে আশাকৰ্মীসকল আছিলে বিভিন্নজন আহি আজি শতাধিক পেচেণ্ট তাত সমবেত হ'ল আৰু বিভিন্ন ৰোগ ৰোগৰ তেখেতসকলক ডক্টৰসকলে চোৱা চিতা কৰিলে ফ্ৰী মেডিচিন গতিকে এনেধৰণৰ হেল্থ কেম্প বিনা বান বানপানীৰ পিছত আমি এই বিভিন্ন বানপীড়িত অঞ্চলবিলাককে আদি কৰি চাহ বাগিচাবিলাকত অনুষ্ঠিত কৰিছোঁ গতিকে ৰাইজৰ সঁহাৰি যথেষ্ট ভাল আছিলে গতিকে আমি বাগিচা কৰ্তৃপক্ষ তথা সকলোকে আন্তৰিক ধন্যবাদ জনাইছোঁ আজি আমি অসম চাহ মজদুৰ সংঘ আল' এন জি অ' আৰু জিলা স্বাস্থ্য বিভাগৰ তৰফৰ পৰা আমি চিয়ালকি চাহ বাগিচাৰ ৰঙাবাটি ডিভিজনত স্বাস্থ্য পৰীক্ষা শিবিৰ পাতিলোঁ প্ৰায় স্বাস্থ্য বিভাগৰ তৰফৰ পৰা পঁচিছজনমান ষ্টাফ আহিছিলে চাৰিজন ডক্টৰ আছিলে নাৰ্ছ আছিলে ফাৰ্মাচিষ্ট আছিলে আশাকৰ্মীসকল আছিলে বিভিন্নজন আহি আজি শতাধিক পেচেণ্ট তাত সমবেত হ'ল আৰু বিভিন্ন ৰোগ ৰোগৰ তেখেতসকলক ডক্টৰসকলে চোৱা চিতা কৰিলে ফ্ৰী মেডিচিন গতিকে এনেধৰণৰ হেল্থ কেম্প বিনা বান বানপানীৰ পিছত আমি এই বিভিন্ন বানপীড়িত অঞ্চলবিলাককে আদি কৰি চাহ বাগিচাবিলাকত অনুষ্ঠিত কৰিছোঁ গতিকে ৰাইজৰ সঁহাৰি যথেষ্ট ভাল আছিলে গতিকে আমি বাগিচা কৰ্তৃপক্ষ তথা সকলোকে আন্তৰিক ধন্যবাদ জনাইছোঁ আজি আমি অসম চাহ মজদুৰ সংঘ আল' এন জি অ' আৰু জিলা স্বাস্থ্য বিভাগৰ তৰফৰ পৰা আমি চিয়ালকি চাহ বাগিচাৰ ৰঙাবাটি ডিভিজনত স্বাস্থ্য পৰীক্ষা শিবিৰ পাতিলোঁ প্ৰায় স্বাস্থ্য বিভাগৰ তৰফৰ পৰা পঁচিছজনমান ষ্টাফ আহিছিলে চাৰিজন ডক্টৰ আছিলে নাৰ্ছ আছিলে ফাৰ্মাচিষ্ট আছিলে আশাকৰ্মীসকল আছিলে বিভিন্নজন আহি আজি শতাধিক পেচেণ্ট তাত সমবেত হ'ল আৰু বিভিন্ন ৰোগ ৰোগৰ তেখেতসকলক ডক্টৰসকলে চোৱা চিতা কৰিলে ফ্ৰী মেডিচিন গতিকে এনেধৰণৰ হেল্থ কেম্প বিনা বান বানপানীৰ পিছত আমি এই বিভিন্ন বানপীড়িত অঞ্চলবিলাককে আদি কৰি চাহ বাগিচাবিলাকত অনুষ্ঠিত কৰিছোঁ গতিকে ৰাইজৰ সঁহাৰি যথেষ্ট ভাল আছিলে গতিকে আমি বাগিচা কৰ্তৃপক্ষ তথা সকলোকে আন্তৰিক ধন্যবাদ জনাইছোঁ